Welcome to my YouTube channel Priyamek Saikia. আজি নতুন বছৰ, নতুন বছৰত মই আজি আপোনাৰ সকলোলৈ বহু শুভকামনা জ্ঞাপন কৰিলোঁ। লগতে আশা কৰিছোঁ এই নতুন বছৰটোত যাতে আপোনাৰ সকলো কাৰণে বহু সুখৰ বতৰা কঢ়িয়াই আনক, আৰু ময়ো লগতে আশা কৰিছোঁ যে মোৰ কাৰণেও আপোনালোকৰ অসমবাসী ৰাইজৰ বহু মৰম চেনেহ লাভ কৰি এই নতুন বছৰটোত। আজি নতুন বছৰটো অলপ ওলাই যাম, ৰাস্তাই ৰাস্তাই চাম, ক'ত যাওঁ আপোনালোকক দেখুৱাই যাম, ক'ত যাওঁ কি কৰিম। আজি নতুন বছৰ বুলি আমি ঘৰৰ পৰাই গাড়ীখন লৈ এইপিনে ওলাই ওলাই আহি আহি এতিয়া বৰ্তমান আমি কাজিৰঙা ভিউ পইণ্ট পাইছোঁহি। ইয়াৰ তপন দা, নেত্ৰদা আছে, লগত বিষ্ণুদা আছে, দীপক দা ক'ত গ'ল? এইজন দীপক দা আমাৰ জ্যেষ্ঠ চবৰে। আমি আহি এতিয়া ভিউ পইণ্ট পাইছোঁ কাজিৰঙা, আপোনালোকক দেখুৱাই আছোঁ। দূৰত অলপ হাতী আছে, হাতী বনৰীয়া হাতী, চাওক চাওক। আকৌ ওলালো, আগলৈ গৈ থাকিম আজি এনেকেই। মুঠতে আমি গাড়ীখন ক'লো ৰাস্তাই ৰাস্তাই যাম, বাটত দি পাম আপোনালোকে দেখুৱাই যাম। এয়া চাওক, এইজন দীপক দা আগত বহিছে, আৰু আমাৰ ড্ৰাইভাৰ চিটত এয়া তপন দা গৰু মাৰিব গৈ আছে। এনেকৈ ফূৰ্তি ফাৰ্তা কৰি নতুন বছৰটোত আমি সকলো গৈ আছোঁ, যি বাটে বাটে ৰৈ পেলাই আপোনালোকক দেখাম বাৰু। সেইটো এটা বাটত আমাৰ এটা এইখিনিতে আমি এটা গঁড় দেখিছোঁ, দেখুৱালে চাম আপোনালোকক গঁড়টো। চৰি আছে ঘৰ কাজিৰঙালৈ আহিলে এইটো এটা ভাল যে চৰকীখন কাজিৰঙা আমি ৰাস্তাৰ পৰাও বহুতখিনি জীৱ জন্তু চাব পৰা যায়, লাগ ভাল ঘৰ বাৰু। বাঘো যদি দেখাই ল'ব পাৰে ভাল আছে, কিন্তু বাঘ ইমান দেখাটো সহজ কথা নহয় বাৰু। এইটো চাওক, দুটা ঘৰ আছে, এইখিনিতে আহিছো গড়ে কল খাই খুব ভাল পায়, চেনিকল। আমি চেনিকল আনিবলৈ নহ'লে, যাৰ কাৰণে আমি ওচৰলৈ নাহিলে, চেনিকল অনাহেঁতেন নিশ্চয় আমাৰ ওচৰত পালেহিহেঁতেন, কিন্তু চেনিকল অনাৰ কাৰণে আচলতে আমাৰ পৰা আঁতৰি গ'ল। এজন হ'ল একেবাৰে পুৰা জমনি মানুহ। এতিয়া আকৌ আমি আকৌ ওলাইছোঁ যাত্ৰা। এতিয়া আমি আহি হালধিবাৰী আপোনাৰ বুঢ়ী মন্দিৰ পাইছোঁহি, সেইটো বহুত পুৰণা মন্দিৰ। এইপিনে যোৱা আচলতে বাটোৱা সকলো মন্দিৰটো লৈ পেলাই এবাৰ আশীষ লৈ যায় ভগৱানৰ ওচৰত, যে মন আশা পূৰ্ণ হ'ব বুলি এটা ধাৰণা আছে, অতীজৰ পৰাই চলি আহিছে পৰম্পৰা। বহুত আজি নতুন বছৰ দিনা ৰাইজ, বহুত ৰাইজ ইয়ালৈ ওলাই বাটেদি যাওঁতে ওলাই আহি এই মন্দিৰত আশীষ লয়। আৰু আজি আচলতে নৱবৰ্ষ বুলি নহয়, সদায় এইপিনে যোৱা বাটৰ গাড়ীবোৰ সদায় এইখিনিতে ৰৈ বুঢ়ীমাই মন্দিৰ আচলতে আশীষ লৈ যায়। আহক আমি বুঢ়ীমাই মন্দিৰ চাই আহোঁ। আছো গৰম পানীও, আৰু এইফালে দেওপানী মন্দিৰলৈ। এতিয়া এইপিনে কোনপিনে দি যাব লাগিব দেওপানী মন্দিৰ? আমি গোলাঘাট দেওপানী মন্দিৰলৈ গৈ আছোঁ। আমি নুমলীগড়ৰ পৰা ডিমাপুৰ ৰোডেদি আহি আছোঁ। আমি নামবৰ হাবি পাৰ হৈ পেলাই দেওপানী মন্দিৰ পাম, তুলসী মন্দিৰ, তাতে আমি আটাইকেইজন আহিছোঁ।
আহি পেলাই আমি আটাইকেইজন দীপক দা, প্ৰণৱ, বিষ্ণু, মই, তপন আটাইকেইজনে আমি দেওপানী মন্দিৰ আজি নতুন বছৰত আমি দুৰ্গা মাৰ দৰ্শন কৰিম। আৰু আমাৰ এই বছৰটো যাতে সকলোৰে, আমাৰ লগতে সকলোৰে যাতে মংগল হয় ৰাইজৰ, তাৰ বাবে আমি মাৰ ওচৰত প্ৰাৰ্থনা জনাবলৈ আহিছোঁ। এতিয়া আমি আহি পেলাই গৰম পানী পাইছোঁ। এইটো ইয়াত আপোনালোকে দেখিব কিমান মানুহ আছে, এইটো গৰম পানী টুৰিজিম। এইটো ইয়াত আপোনাৰ মানে পানীখিনি হেৰি হৈ থাকে। অলপ ভিতৰলৈ যাওঁ, আমি ভিতৰতে আপোনালোকক দেখুৱাম। এইটো ইয়াৰ ভিতৰত সোমাবৰ কাৰণে আমি টিকেট ল'ব লাগিব। এবাৰ টিকেট পাম আমি। এয়া কিমান টিকেট? এজনৰ 20 টকাকে ন? এজনৰ 20 টকা। এয়া আহি আছো আমি। সেই যে দেখিছে বগা ঘূৰণীয়াকে, সেইটোৱে হ'ল গৰম পানীবোৰ। আমি তালৈকে যাম এতিয়া চাবলৈ, ইমান গৰম কি কথা চাবৰ কাৰণে বৰ যাম তালৈকে। এইটো গৰম পানীও ইয়াত স্পষ্টভাৱে লিখা আছে যে ইয়াক গা ধুব নোৱাৰি, ইয়াৰ চপনি চাব পাৰিব। এয়া চাওক, আমি আহি পাইছোঁ। এয়া চাওক পানীবোৰ আমি এয়া পানীবোৰ ওলাই আছে গৰম পানী। আমি চুই চাম বাৰু কিমান গৰম হয় নে নহয়, এতিয়া চুই চাম। এইটো আহিছোঁ, আমি চুই চাম চুই চাম এইটো কিমান গৰম। হয় গৰম হৈছে, অলপ উমি উমি গৰম, বেছি গৰম নহয়, উমি উমি গৰম। চাওক পানীয়ে দেখিছে বুৰ বুৰণি ওলাই আছে। এনি টাইম এইটো নিজে নিজে পানী বুৰ বুৰণি তলৰ পৰা ওলাই থাকে আৰু গৰম হৈ থাকে এনি টাইম। ইয়াৰ এই হ'ল প্ৰকৃতিয়ে অনুপম সৃষ্টি। চাওক ইয়াৰ ভিতৰত নামি গা ধুব নোৱাৰি, খালি নিশ্চিত আছে নামি গা ধোৱাটো, কিন্তু পানী আপুনি চুব পাৰিব। গৰম পানীও আমি দেখিলোঁ। এতিয়া ইয়াৰ পিছত আমি দেওপানী, আমি ক'লৈ যাম ইয়াৰ পিছত? দেওপানী মন্দিৰলৈ যাম আমি। ঋষিবন্ধা মন্দিৰ বুলিও কোৱা হয়। এয়া আমি ফাইনেলি আহি দেওপানী মন্দিৰ পালোহি। এয়া দেওপানী মন্দিৰ আমি পাইছোঁহি আহি পেলাই। ইয়াৰ পৰা আমি ফিটা ল'ম। এতিয়া ফিটা দেওপানী মন্দিৰতে আমি বান্ধিম। এয়া ধূপ লৈছোঁ, ফিটা লৈছোঁ। বলক এতিয়া আমি দেওপানী মন্দিৰ ভিতৰলৈ যাওঁ। সাধাৰণতে ইয়াত তলুৱা মানে ঋষিবন্ধা মন্দিৰ বুলি কয় বা ফিটা কটা মন্দিৰ। বলক ভিতৰ ভাগ আমি চাম এতিয়া। তাত আমি ফিটা বান্ধিম, সেৱা কৰিম। এয়া বিখ্যাত দেওপানী মন্দিৰ। চাওক জনশ্ৰুতি আছে যে বহুত ইয়াত মানে ফিটা বান্ধি যি মানুহ আশা কৰে সেই মানুহবোৰ বাঞ্ছা পূৰ্ণ হয় বুলি জনশ্ৰুতি আছে। ইয়াত এই গছজোপা চালে দেখিব কিমান ফিটা বান্ধা, লাখ লাখ ফিটা। ইয়াত আমি জোতা খুলি যাব লাগিব এতিয়া।
এয়া চাওক কিমান ফিটা, গোটেই গছজোপা ৰঙা হৈ গৈছে ফিটাৰে। ভক্তপুৰ ৰাইজে সকলো আহি ফিটা বান্ধে নিজৰ মনোসা লৈ। জনবিশ্বাস আছে ইয়াত যিমান ইয়াত ফিটা বান্ধি যি মনোসা কৰা হয় সেই মনোবাঞ্ছা পূৰ্ণ হ'বলৈ এটা জনশ্ৰুতি আছে। সঁচাকৈ গছজোপা কি সম্পূৰ্ণ ফিটা বান্ধি বুলি থোৱা আছে। সকলো ভক্তপ্ৰাণ ৰাইজ ইয়ালৈ আহে, এইদৰে সেৱাচাৰ ফিটা বান্ধে ইয়াত। এয়া চাওক কেইগছজোপা চাৰিওপিনে, সম্পূৰ্ণ চাৰিওপিনে একেই ৰূপ। সকলো ভক্তপ্ৰাণ ইয়াৰ ৰাইজলৈ ইয়ালৈ আহে, নিজৰ ইচ্ছা নিজৰ মনোসা লৈ আহে, ফিটা বান্ধি যায় আৰু সকলোৰে মনোসা ইয়াত পূৰ্ণ কৰে দেৱীয়ে। ইয়াত ফিটা বান্ধি আছে, চাওক ফিটা বান্ধি খুলিছোঁ। আৰু এটা জনশ্ৰুতি আছে যে এবাৰ বা তিনিবাৰ বন্ধাৰ পিছত এবাৰ খুলিব লাগে শেষত। ইয়াৰ আমাৰ এজনে তিনিবাৰ বান্ধিলে, তাৰ এইবাৰ খুলিছে সেইবাৰ। এয়া তেওঁলোকে বান্ধিছে। যি মনোসালৈ পৰা ফিটা বন্ধা হয় সেই ফিটা, সেই মনোসা পূৰ্ণ হোৱাৰ পিছত এই ফিটাডাল খুলিব লাগে বুলি এটা বিশ্বাস আছে। আমি সেইমতে তেওঁ মোৰ ফিটা খুলিছে মনোসা পূৰ্ণ হোৱাৰ পিছত। নৱবৰ্ষ পুৱাই আমি ওলাই আহিছিলোঁ গাড়ীখন লৈ অলপ আনন্দ কৰিম বুলি, ফূৰ্তি কৰিম বুলি। আমাৰ লক্ষ্য নাছিল যে আমি এই মন্দিৰলৈ আহিম বুলি, কিন্তু হয়তো মা দুৰ্গাৰ কৃপা যে আমাক তেওঁৰ চৰণত সেৱা কৰিবৰ সুযোগ দিব, তেওঁৰ সৈতে আমাক ইয়ালৈ লৈ আহিলে। ইয়ালৈ আহি আমি সঁচা কৃতাৰ্থ, আমি তৃপ্তি হ'লোঁ। আপোনালোকে আহিব পাৰে, অতি ধুনীয়া পৰিৱেশ, ধুনীয়া ঠাই, আপোনালোকো আহিব পাৰে ইয়ালৈ। কাৰ্বি আংলং ডিষ্ট্ৰিক্টত আছে এই মন্দিৰটো। আপোনালোক যদি আহিব বিচাৰে তেন্তে নুমলীগড়ৰ পৰা প্ৰায় ডিমাপুৰ ৰাস্তাত আহিলে 70 কিলোমিটাৰমান সোমাই যোৱাৰ পিছত এই মন্দিৰটো পায়। ঘৰলৈ উভতাৰ পথত আমি নুমলীগড়ৰ ধাবাত আমি খাদ্য গ্ৰহণ কৰোঁ। একদম দিনটো বহুত ঘূৰি ফুৰা হ'ল, ভোকো লাগিছে, একো খোৱা নাছিল, একদম সেইকাৰণে চবেই পূৰা মাৰিছে। বিশেষকৈ নেটত এইটো পূৰা দিছে আৰু। ঠিক আছে, বাই বাই।